হয় শিবসাগর চহর ব্যাপক মাত্রাত বৃদ্ধি পাইছে ই রিক্সার সংখ্যা। ই রিক্সা তথা বেটারি রিক্সা প্রয়োজনতক অধিক হয়েছে শিবসাগর চহরখনত, যার বাবে ব্যাপক যানজটৰ সমস্যা সৃষ্টি হওয়ার উপরও অপ্রয়োজনীয়ভাবে অবৈধভাবে আসলে যি ই রিক্সা বাড়িছে বৃদ্ধি করা হয়েছে, তার ফলত যাক টেম্পু বা বিক্রম চালক আছে সেই টেম্পু চালকসকলেও সমস্যা পৰিছে। আৰু ইয়াৰ পরিপ্রেক্ষিতত আজি শিবসাগৰ জিলা পৰিবহন বিষয়া কাৰ্যালয় ঘেৰাও কৰিছে টেম্পু চালকসকলে, কারণ এই সমস্যাটো সমাধানৰ বাবে বিগত কেবা বছৰ ধৰি দাবী উত্থাপন কৰি আহিছে, যদিও কোনো ধৰণৰ আচলতে ইয়াৰ সমাধান সূত্র উলিওৱা নাই জিলা পৰিবহন বিষয়া কাৰ্যালয় প্ৰশাসনে, যাৰ বাবে আজি এইদৰে শিবসাগৰ জিলা পরিবহন বিষয়া কার্যালয় ঘেরাও করেছে। আর কেবল ঘেরাও করাই নহয়, এই অসহায় টেম্পু তথা বিক্রম চালকসকলে টেম্পুবিলাক ইয়াত সমজি লবলৈ সমজাই দিবলৈ আহিছে, কারণ তেওঁলোকে যি হারত কর কাতল বৃদ্ধি করেছে টেম্পু চালকসকলৰ পৰা, কিন্তু সেই অনুসৰি তেওঁলোকে চলাবলৈ কোনো ধৰণৰ সুবিধা পোৱা নাই। অবৈধভাৱে যিবিলাক ই ৰিক্সা আছে সেই অবৈধভাৱে থকা ই ৰিক্সাবিলাকে তেওঁলোকে কোনো ধৰণৰ নীতি নিয়ম নামানি টেম্পু চালকসকলৰ লাইনত চলায়, যাৰ বাবে সমস্যাৰ সন্মুখীন হৈছে। কি ক'ব না, প্ৰথম কথা, আমি ই ৰিক্সাসমূহৰ বিৰোধী নহয়, কিন্তু নিবনুৱাৰ নাম লৈ এচাম পুঁজিপতি ব্যক্তিয়ে 20-25খনকৈ ই ৰিক্সা কিনি কিছুমান সন্দেহযুক্ত মানুহৰ হাতত গতাই দি শিবসাগৰ জিলাখনত মাছৰ পোনা মেলা দি মেলি দিব, তাক কোনো কাৰণতে হ'বলৈ দিয়া নহ'ব, তাক হ'বলৈ দিয়া নহ'ব। দ্বিতীয় কথা হৈছে যে প্ৰতিখন কমাৰ্চিয়েল ভেহিকল চলাচল কৰিবৰ কাৰণে শিবসাগৰ জিলাৰ পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা এটা ৰোড পাৰ্মিট দিয়া হয়, কিন্তু আমি দেখা পাইছোঁ যে বেছিভাগ ই ৰিক্সাই শিবসাগৰ জিলাৰ পৰিবহণ বিষয়াৰ এই আইন সম্পূৰ্ণৰূপে অমান্য কৰি উলংঘা কৰি তেওঁলোকে এটা জাতীয় সংগঠনৰ লগো লগাই নিজ ইচ্ছামতে শিবসাগৰ জিলাত তেওঁলোকে ঘূৰি ফুৰিছে। এটা কথাটো হৈছে যে কোনোবাই যদি এটা সংগঠনৰ লগো লগালেই ইঞ্চুৰেঞ্চ, ৰোড পাৰ্মিট, টেক্স, ফিটনেছ এইবিলাক যদি কৰিব নালাগে, তেতিয়াহ'লে আজিৰ তাৰিখত শিবসাগৰকে ধৰি অসমৰ 90% মানুহ কোনোবা হয় কোনোবা জাতীয় জনগোষ্ঠী দল সংগঠনৰ লগত অথবা কোনোবা ৰাজনৈতিক দলৰ লগত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িত হৈ আছে। তেতিয়া আজিৰ তাৰিখৰ পৰা অসমত থকা যিসকল জাতীয় দল সংগঠন বা ৰাজনৈতিক ব্যক্তিয়ে বাণিজ্যিক বাহন তেওঁলোকে চলাই আছে, তেওঁলোকে সংগঠনৰ লগো লগাই চলাচল কৰক। গতিকে আমাৰ স্পষ্ট কথা, মই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আৰু এটা কথা মুখ্যমন্ত্ৰীক সুধিব বিচাৰিছোঁ যে মুখ্যমন্ত্ৰীয়ে শিবসাগৰ জিলা পৰিবহণ বিষয়াক এনে কিবা অনুমতি প্ৰদান কৰি থৈছে নেকি যে সংগঠনৰ লগো লগালে তেওঁলোকে নিজৰ আইন কানুন মানিব নালাগে? গতিকে আমাৰ দাবী হৈছে এই যে অবৈধভাৱে যিসমূহ ই ৰিক্সা চলি আছে এই ই ৰিক্সাসমূহ সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব। দ্বিতীয় কথা হৈছে আজিৰ তাৰিখত প্ৰতিটো বস্তুৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি, ৰোড টেক্স, ফিটনেছ আপোনাৰ ফিটনেছ পাৰ্মিটৰ যি আপোনাৰ মাচুল বৃদ্ধি, ইয়াৰ ফলত আজিৰ তাৰিখত আমাৰ বিক্ৰমসকলৰ মালিকসকলে তেওঁলোকে এটা চলিব নোৱাৰা এটা পৰিৱেশৰ সৃষ্টি হৈছে। ইয়াৰ লগতে ৰিক্সাসমূহ অটপালি আছে, গতিকে সেইটো কাৰণে আজি শিবসাগৰ জিলাৰ বিক্ৰম সন্থাৰ উদ্যোগত শিবসাগৰ জিলাত থকা সকলোখিনি বিক্ৰমৰ মালিক আৰু চালকে লগ হৈ তেওঁলোকৰ বাহনসমূহ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত আজি জমা দিবলৈ আহিছে আৰু এটা দাবী কৰিছে, হয় জিলা পৰিবহণ বিষয়াই এটা সুব্যৱস্থা কৰি দিয়ক, অন্যথা এই বিক্ৰমসমূহৰ মালিকসকলক অন্য কিবা সংস্থাপনৰ ব্যৱস্থা অসম চৰকাৰৰ যোগেদি কৰি দিয়ক। আৰু এটা দেখা যায় যে বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈছে যে এখন নাম্বাৰ প্লেটত বা এটা নম্বৰত কেইবাখনো ই ৰিক্সা চলি আছে, তেনেধৰণৰ সেইটো এটা সত্য, তেনেকুৱা আছে, বহুকেইটা আছে। আৰু আমাৰ ওচৰত তথ্যও আছে গোলাঘাটৰ ৰেজিষ্ট্ৰেশ্যনৰ ই ৰিক্সাও ইয়াত চলি থাকে, বেলেগ জিলাৰ ৰেজিষ্ট্ৰেশ্যন হোৱা কিছুমান ই ৰিক্সা ইয়াত চলি থাকে, কিন্তু প্ৰশাসনে এইখিনি সকলোখিনি চকু মুঠা কুলি বাহ ধৰে, কিন্তু বেলেগ ৰাজ্যৰ ই ৰিক্সাসমূহ ইয়াত এই বিষয়ে আমি বাৰম্বাৰ জিলা পৰিবহণ বিষয়াক আমি 5 বাৰ জনাইছোঁ, এইখিনি আমাৰ ৰিচিপ্ট কপি আছে, কোনো ধৰণৰ ব্যৱস্থা, ফলত আজি আমি এনেকুৱা কাৰ্যসূচী ল'বলৈ আজি বাধ্য হ'লোঁ। আমি বেছি টাইম আৰু নৰওঁ, যদি কোনো ধৰণৰ আমাৰ সিদ্ধান্ত নিদিয়ে আজি আমি যিমান গেৰেণ্টি এই ঠাই আমি গেটৰ
তো সম্মুখত প্রয়োজন হলে আমি ভিতর গাড়িসমূহ ভরাই দিম আর আমি গাড়িখিনি এই দিম যি সিদ্ধান্ত দিব আজি আমাক লিখিতভাবে আমাক সিদ্ধান্ত দিব লাগিব আসলে এনে ধরনের সমস্যা সম্মুখীন কেবল শিবসাগর শহরত আসলে প্রয়োজনতকৈ অধিক সংখ্যক ই রিক্সা ইয়াত চলাচল করে আছে যাক নাকি লগা নাই পরিবহন বিষয়া তথা ইয়াত জেলা প্রশাসনে কেবল ইমানেই নহয় এখন নম্বর প্লেটত চারি পাঁচখন ই রিক্সা ইয়াত ই রিক্সা চলি থাকাও পরিলক্ষিত হয়েছে কিন্তু এনে ধরনের নীতি নিয়ম উলঙ্ঘা করে থাকার পিছতো কেউ জেলা পরিবহন বিষয়া কার্যালয়ে এই ক্ষেত্র উচিত পদক্ষেপ লওয়া নাই তাক লৈ বর্তমান প্রশ্ন উত্থাপন হয়েছে।